জিন্তি মোৰ চেনেল জিন্তি ষ্টেচনলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। বহুত দিনৰ বিৰতিৰ পিছত আপোনালোকৰ মাজলৈ আজি পুনৰ লৈ আহিছো এটা সুন্দৰ ৰেচিপি। আপোনালোকে যদি মোৰ বেঙেনা আৰু মাংসৰ যিটো ৰেচিপি চোৱা নাই, সেইটো ডেসক্ৰিপচনত পাই যাব লিংকটো, আপোনালোকে চাব পাৰিব। আজিও মই ঠিক তেনেদৰে অলপ ইউনিক ৰেচিপি মই বনাই আপোনালোকক দেখাম। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পাব আৰু লগতে ঘৰতো নিশ্চয় ট্ৰাই কৰিব। এতিয়া বৰ বেছি পলম নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কেৰাহী তো যেহেতু গম গৰম হলে আৰু এতিয়া মই প্ৰথমতে দিছোঁ তেল, এতিয়া দিছোঁ কেইটামান ইলাচি আৰু লগতে দিছোঁ তেজপাত। আৰু এতিয়া দিছোঁ প্রায় ব্রাউন হৈ গৈছে, দেখিছে নহয়, অলপ চলপ ব্রাউন হৈছে। আৰু এতিয়া মই ইয়াত দিম, এইখিনি হৈছে জিৰা, জালুক আৰু কেঁচা জলকীয়া, লগতে পিঁয়াজৰ পেষ্ট। এইখিনি মই পিচি দিছোঁ, কিয়নো পিচাৰ চেণ্টটো অলপ বেলেগ ওলায় পেকেটবোৰ দিয়াতকৈ। এতিয়া দিছোঁ অলপ হালধি, হালধি নিজৰ জোখমতে দিয়ে হ'ল। বেছি সময় এইখিনি মই ভাজি নাথাকোঁ। এতিয়া মই ইয়াত অলপ, যিহেতু এইখিনি জুই বেছি হৈছে দেই যাবও পাৰে, সেইকাৰণে অলপ গাখীৰ দি দিছোঁ। আপোনালোকে অকণ ইচ্ছা কৰিলে পানীও দিব পাৰে নতুবা গাখীৰো দিব পাৰে, সেইটো আপোনালোকৰ কথা। মছলাখিনি যিহেতু ভাজ খালেই, এতিয়া মই ইয়াত মাংসখিনি দি দিম। কালাৰটো সঁচাকৈ বহুত ধুনীয়া আহে, দেখিলে আপোনালোকেতো গম পাবই। আৰু এতিয়া মই দিম নিমখ, নিমখটোতো দিয়াই নাছিলোঁ। আৰু এইখিনি যিহেতু হাফ ফ্ৰাই হৈ গৈছে, আৰু এতিয়া মই ইয়াত দিম মই কাটি লোৱা ভোলখিনি আৰু ৰঙালাও। ভোলৰ ক্ষেত্ৰত এটা কথা মনত ৰাখিব, ভোলটো যাতে জহা ভোল নহয়, জহা ভোল হ'লেতো গম পায়েই কিমান গোন্ধাব জহা জহা। আৰু ভোলটো এনেকুৱা ভোল, নৰ্মেল ভোলটো হ'লে এটাই ভাল, তেতিয়া মানুহে মানে গম নাপায়। আৰু কাটোতে খুব মিহিমিহিকৈ কাটিব যাতে মানুহে গম নাপায় ভোল দিছে বুলি। আপোনালোকে চাগে ভাবিছে যে মানুহে ভোলৰ সৈতে মাছে খায়, মাংসৰ লগত কেনেকৈ ভোল খায়। বিশ্বাস কৰক, মই ট্ৰাই কৰিহে আপোনালোকক দেখাইছোঁ ভিডিঅ'টো বনাবলৈ, ইমানখিনি সাহস কৰিছোঁ, এনেইতো বেয়া হ'লে মই কিয় বনাম বাৰু। সেইকাৰণে এবাৰ ট্ৰাই কৰক ঘৰত আৰু তেতিয়া গম পাব। এতিয়া মই ৰঙালাওখিনি দিছোঁ দেই, কথা কওঁতে কওঁতে আকৌ থাকিয়ে গৈছে ক'বলৈ। আৰু যদি বিচাৰে আপোনালোকে, যদি আলু ভাল পায় তেনেহ'লে আলু দিব পাৰে। মইতো আলু প্ৰত্যেকটো ৰেচিপিতে, মাংস যিয়েই ৰেচিপি বনাওক আলুটো দিওঁৱেই, কাৰণ আলুটো ভাল পাওঁ চবেই, সেইকাৰণে দিয়া হয়। আপোনালোকে যদি বিচাৰে আলুটো দিব পাৰে আৰু যদি নিবিচাৰে নিদিলেও হয়। আৰু এইটো ৰেচিপি বনাওঁতে ড্ৰাই হ'লে মাংসটো বেছি ভাল হয়, তেতিয়া ইমান গম নাপায়, টেষ্টটো ভাল উঠে। আৰু কি কি এড কৰোঁ চাই থাককচোন। মাংসখিনি ভাজি থাকোঁতে আপোনালোকে এটা গোটা নহৰু বাকলি গুচাব নালাগে, এনেকৈ অলপমান এনেকৈ গুচাই পেলাই ল'ব আৰু খুন্দনাত হৈ জাষ্ট দুবাৰমান এনেকৈ থেতালি পেলাই, পূৰাকৈ কৰিব নালাগে, দেখিছে, এনেকৈ দি দি পেলাই মাংসত দি দিব। ইয়াত যেতিয়া আপোনালোকৰ তেলৰ যিটো সোমাব, তেল সোমাব তোহৰটো, সেইটো সঁচাকৈ খাবলৈ বৰ টেষ্টি হয়। আৰু এইখিনি মই এতিয়া ইয়াত দি দিম মাংসখিনি। এতিয়া অলপ দিব পিঠাগুড়ি, আপোনালোকে ভজাও দিব পাৰে বা অকণটো দিলেও হ'ব। মাংসটো মোৰ হৈয়ে গৈছে, মই অলপ গ্ৰেভি নিচিনাকৈ ৰাখিছোঁ, একেবাৰে ড্ৰাই কৰি দিয়া নাই, কাৰণ ইয়াৰ লগত চুদা ভাত খানি খাব আৰু টেষ্টিয়ে হ'ব। এতিয়া মোৰ
সঁচাকে কৈছোঁ, বহুত টেষ্টি হৈছে। যদি বিশ্বাস হ'লে ঘৰত এবাৰ বনাই সঁচাকৈ ট্ৰাই কৰিবই। কিন্তু দেই, নহ'লে ইমান ধুনীয়া টেষ্টি খানা এটা পা আপোনালোক মিছ কৰিব, বহুত মিছ কৰিব। সঁচাকৈ বহুত ধুনীয়া হৈছে। এইখিনিতে ৰিভিউ কৰা এজন হেৰি লাগে, কিন্তু দেই নিজেই কমেণ্ট দিলে হয়তো বেয়া লাগে। এজন মানুহ লাগে যিয়ে গ্ৰেভিটো সঁচাই কৈছোঁ বহুত ধুনীয়া হৈছে। আপোনালোকে যদি ইচ্ছা কৰে ঘৰত এবাৰ বনাই ট্ৰাই কৰিব পাৰে। আৰু যদি মোৰ ভিডিঅ'টো আজি চাই বেছিকৈ ভাল লাগিলে তেনেহ'লে লাইক এটা কৰি দিব, লগতে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ ভিডিঅ'টো আজি প্ৰথম চাইছে তেওঁলোকে মোৰ চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰি থৈহে যাব দেই। আজিলৈ আহিছোঁ নতুন ভিডিঅ'ৰ সৈতে, পুনৰ আহিম। ধন্যবাদ।